তেওঁলোকে বিদ্রোহ করেছে। আমি অসম সরকারের আহ্বান জানাইছো, তেখেতৰ সুবিধা আছে বৰক্ষেত্ৰ সেই সমষ্টিটো জুলাই মাহত আসলে নির্বাচন কালি আমাৰ তিৱ সমষ্টিৰ পত্ৰ দুটাৰ বাবে ব্যক্তিসকলে যাব নোৱাৰে, অসুবিধা আছে, আমাৰ তেওঁলোকৰ সম্পৰ্ক নাই, বিল নাই। তাৰ পৰিৱৰ্তে তিহু সমষ্টিৰ কাৰণে আমি আন্দোলন কৰিলোঁ, তিহু মৌজাৰ কাৰণে আন্দোলন কৰিলোঁ, আমি তিহু সমষ্টি হ'ল। কিন্তু সেই সমষ্টিটো আমি যি আন্দোলন কৰিছিলোঁ আমি নাই, মাতিবা নাই। তাৰ পদক্ষেপ প্ৰথম পদক্ষেপ আপোনালোকৰ জননা সমিতিয়ে আচলতে এখন নাগৰিক সভা পাতি সমষ্টিৰ বিৰোধিতা কৰা নাই। আমি সঁচাই দুখ কথাটো লৈ আমাৰ মই এটা কথা কৰিম যে আমি নিৰ্বাচন আয়োগ ধুনীয়া পাইছোঁ যে আমি বহু বছৰৰ দাবীটো পূৰণ কৰি ঘোষণা কৰাৰ কাৰণে, কিন্তু আমি বস্তুটো পায়ো মই ইতিমধ্যে অনুভৱ কৰিছোঁ যে আমি শৰীৰটো পাই আত্মাটো নোপোৱাৰ নিচিনা হৈছে। আমি আমাৰ বিহু সমষ্টিৰ অন্যতম এটা প্ৰাণকেন্দ্ৰ আমাৰ মাতৃভা গাঁওখন আৰু ইয়াৰ আমাৰ সীমামূৰীয়া অঞ্চল ভোজকোষ, এই দুয়োখন গাঁৱক কৰ্তন কৰি বৰক্ষেত্ৰীয় সমষ্টি দিয়াৰ বাবে আমি সঁচাই অত্যন্ত দুঃখিত। আৰু সেই দুখৰ পৰিৱেশ ঘটাই আমি যাতে পুনৰ এইখন যিহেতু খচৰা এটা আমাক ইলেকশ্যন কমিশ্যনে আমাক সুবিধা দিছে খচৰাখন প্ৰস্তুত কৰি যে ওজৰ আপত্তি ৰাখি আমি সেইটো উত্থাপন কৰিব পাৰোঁ। গতিকে আজি আমি মাখিবা গ্ৰামোন্নয়ন সমিতি আৰু ভোজকোষী গ্ৰামোন্নয়ন সমিতিৰ যৌথ প্ৰচেষ্টাত আমি এখন নাগৰিক সভা আয়োজন হৈছে ইয়াত, আৰু ইয়াত আমি সকলোৱে সৰ্বস্তৰৰ আমাৰ ভোজকোষীয় মাতৃভাষা ৰাইজ তথা বিহুৰ বহু গণ্যমান্য ব্যক্তি আমাৰ লগত একত্ৰিত হৈ আমি এটা যৌথ প্ৰচেষ্টা হাতত লৈছোঁ যে আমি উন্নতি কলমে নিৰ্বাচন আয়োগক আমি এই আমাৰ আপত্তি দাখিল কৰিম, যাতে তেখেতসকলে আমাৰ এই আপত্তি বিবেচনা কৰি আমাৰ তিহুৰ অন্যতম প্ৰাণকেন্দ্ৰ যে মাখিবাহা গাঁৱৰ ভোজকোষী গাঁও যি জন্ম লগ্নৰ পৰা মাখিবাহা আৰু ভোজকোষী তিহুৰ লগত সদায় একত্ৰিত হৈ আছে, আমাৰ শৈক্ষিক বাণিজ্যিক তথা ভৌগোলিকভাৱে আমি সদায় তিহুৰ লগতে আমি আছোঁ, আমাৰ প্ৰতিটো মুহূৰ্তত আমাৰ প্ৰাণকেন্দ্ৰ তিহু। গতিকে আমাক যিকোনো মূল্যৰ বিনিময়ত আমাক ইলেকশ্যন কমিশ্যনে আৰু অসম চৰকাৰৰ সহযোগত যাতে আমি তিহুৰ ভিতৰত আমি মাখিবাহা কৰিব পাৰোঁ তাৰ প্ৰচেষ্টা হাতত লোৱাৰ আজি প্ৰাথমিক পদক্ষেপ। দাবীটো ইতিমধ্যে আজি ৰাজহুৱাভাৱে প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে যে আমি প্ৰথম কথা যে যিখিনি ওজৰ আপত্তি থাকিব সেইখিনি 11 জুলাইৰ আগত আমি দাখিল কৰিব লাগিব নিৰ্বাচন আয়োগৰ হাতত, আৰু তাৰ ওপৰত ভিত্তি কৰি গ্ৰহণযোগ্যতাৰ ওপৰত ভিত্তি কৰিহে কিছু আবেদনকাৰীক হয়তো নিৰ্বাচন আয়োগৰ কেন্দ্ৰীয় প্ৰতিনিধিয়ে মাতিব। এতিয়া আমি আশা কৰোঁ যাতে আমাৰ আপত্তিটো গ্ৰহণ কৰি আমাক আয়োগে মাতে, আৰু যেতিয়া মাতিব আমি তেতিয়া ডেফিনেটলি আমি এই কথাখিনি উত্থাপন কৰি আনুষ্ঠানিকভাৱে আমাৰ যিখিনি প্ৰস্তাৱ থাকিব সেইখিনি ক'ম যে আমি ভৌগোলিকভাৱে কেতিয়াও আমি বৰক্ষেত্ৰীয় সমষ্টিৰ লগত আমি নামিলোঁ, শৈক্ষিকভাৱে ব্যৱসায়িকভাৱে আমি প্ৰতিটো মুহূৰ্তত আমাৰ প্ৰাণকেন্দ্ৰ হৈছে তিহু, আৰু আমি সদায় একত্ৰিতভাৱে আহিছিলোঁ যে আমাক তিহু সমষ্টি লাগে। তো আমি তিহু সমষ্টিটো পালোঁ ঠিকেই, কাৰণ আমি যিটো নিজেই নাই আমি দাবী কৰা মানুহৰ গাঁওখনেই আমি তিহু সমষ্টিটো আমি নিৰ্বাচন আজি ইয়াৰ পদক্ষেপখিনি আজি আমি এখন পুনৰ আমি এখন মাখিবাহা আৰু বিহু সমষ্টিৰ লগত চামিল কৰিবলৈ এখন আমি কমিটি গঠন হ'ব, আৰু সেই কমিটিখনে আমি পদক্ষেপ কৰিম। আৰু আমি মই নিজে মোৰ বক্তব্য বুলি কৈছোঁ যে আমি যিমানেই পদক্ষেপ গ্ৰহণ নকৰিলেও আমি সমান্তৰালভাৱে আমি ৰাজনৈতিকভাৱে কূটনৈতিকভাৱে আমি নিৰ্বাচন আয়োগৰ বিচাৰ কৰিছোঁ যাতে আমি যিকোনো ত্যাগৰ ক্ষেত্ৰত যাতে আমি বিহু আৰু বিহু সমষ্টিৰ ভিতৰত আমি মাখিবাহা আৰু অঞ্চলক চামিল কৰিম। আজি ৰবাত এটা মানে আপোনালোকে গ্ৰহণ কৰিছে যে ফটবৰ্জন কৰিব, এইটো কিমান দূৰ নাই সামগ্ৰজন কৰাটো এনেকুৱা এটা পদক্ষেপ যে যদিহে নিৰ্বাচন আয়োগে সেইটো আমাৰ গ্ৰহণ নকৰে কাৰ্য নকৰে তেতিয়া এইটো ৰাইজৰ আমাৰ প্ৰস্তাৱ আৰু ৰাইজৰ ওপৰত কোনো হ'ব নোৱাৰে। ৰাইজে যদি বিচাৰে ফটবৰ্জন তেতিয়া ফটবৰ্জন, কিন্তু আমি গণতন্ত্ৰৰ পক্ষত আছোঁ, আমি সদায় কৈছোঁ যে আমি তিহু সমষ্টি ঘোষণা কৰাৰ কাৰণে নিৰ্বাচন আয়োগক আমি সদায় কিবা কৰি থাকিম, কিন্তু আমাৰ দাবী থাকিব যে মাখিবাহা আৰু ভোজকোষীকো সমান্তৰালভাৱে আমি চামিল কৰিব লাগিব।